নমস্কাৰ ইয়া দিনটোৰ শিৰোনাম ষ্টুডিঅ'ত মই প্ৰাঞ্চল চাৰিদিনেও শেষ কৰিব পৰা নাই পঞ্চায়তৰ ভোটগণনা হাইলাকান্দিত আজিও চলি আছে ভোটগ্ৰহণ ফলাফলৰ বাবে ৰৈ ৰৈ ভাগৰি পৰিছে এতিয়া প্ৰাৰ্থীসকল ভোটগণনাৰ খেলিমেলিৰ বিৰুদ্ধে এতিয়া ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হৈছে চাৰিদিনে চলি আছে পঞ্চায়ত নিৰ্বাচনৰ ভোটগণনা ভোটগণনাত ব্যাপক বিসংগতি হাইলাকান্দিৰ এটা কেন্দ্ৰত আজিও চলিল ভোটগ্ৰহণ সন্ধিয়া ছয় বজাৰ পৰাহে হ'ব ভোটগণনা নিৰ্বাচন আয়োগৰ অদক্ষতাৰ বাবে চতুৰ্থ দিনটোতো ৰাজ্যৰ কেইবাটাও ভোটগণনা কেন্দ্ৰত চলি আছে ভোটগণনা প্ৰক্ৰিয়া উল্লেখযোগ্য যে এইবাৰৰ পঞ্চায়ত নিৰ্বাচনৰ ভোটগণনাৰ সময়ত পৰিলক্ষিত হ'ল ব্যাপক বিসংগতি ক'ৰবাত যদি উদ্ধাৰ হ'ল বেলট পেপাৰ আকৌ ক'ৰবাত ফলাফল ঘোষণাৰ পিছতো পুনৰ কৰা হ'ল ভোটগণনা ইফালে শুকুৰবাৰে ভোটগণনা চলি থকাৰ মাজতেই আমিনগাঁৱত আৰক্ষীয়ে লাঠিচালনা কৰা ঘটনাও সংঘটিত হ'ল আনহাতে পঞ্চায়ত নিৰ্বাচনৰ ভোটগণনাৰ এনে খেলিমেলিক লৈ ঠায়ে ঠায়ে হ'ল প্ৰতিবাদ ৰাজ্যৰ পঞ্চায়ত নিৰ্বাচনটোকে নিকা ৰূপত অনুষ্ঠিত কৰিব নোৱাৰা নিৰ্বাচনী আয়োগ তথা চৰকাৰক দোষাৰোপ ৰাজনৈতিক দলসমূহৰ কৰ্মীসকলক গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এটা আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু যদি তেখেতসকলে একোৱেই নকৰে তেতিয়াহ'লে আমি আইনৰ সহায় ল'বৰ কাৰণে বাধ্য হ'ম ইফালে হাইলাকান্দিৰ এটা কেন্দ্ৰত আজি পুনৰ অনুষ্ঠিত হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া জিলাখনৰ খাৰমুৰা জামিৰা জিলা পৰিষদৰ দাৰিয়াৰঘাট কাৰিচাৰা গাঁও পঞ্চায়তৰ 52 নম্বৰ শ্যামপুৰ এম ই ইনষ্টিটিউটত শনিবাৰে পুৱাৰে পৰা চলি আছে পুনৰ ভোটগ্ৰহণ উল্লেখযোগ্য যে বিগত 9 ডিচেম্বৰত এইটো কেন্দ্ৰত অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ আৰু যোৱা 13 তাৰিখত ভোটগণনাৰ সময়ত এই কেন্দ্ৰৰ বেলট পেপাৰত বিসংগতি পৰিলক্ষিত হোৱাৰ বাবে স্থগিত কৰা হৈছিল এই গাঁও পঞ্চায়ত আৰু জিলা পৰিষদৰ ফলাফল পিছত নিৰ্বাচন আয়োগলৈ প্ৰেৰণ কৰা হৈছিল সকলো তথ্য আৰু আয়োগৰ নিৰ্দেশত আজি পুৱা 7টাৰ পৰা পুনৰ আৰম্ভ হৈছে ভোটগ্ৰহণ বিয়লি 3 বজালৈকে ভোটগ্ৰহণ চলাৰ পিছত সন্ধিয়া 6টাৰ পৰা হাইলাকান্দি চৰকাৰী ভিক্টৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ব ভোটগণনা এনেদৰেই ব্যাপক বিসংগতিৰ মাজেৰে চতুৰ্থ দিনটোতো ৰাজ্যত অব্যাহত আছে পঞ্চায়ত নিৰ্বাচনৰ ভোটগণনা মানে প্ৰথমে ভোটগ্ৰহণ তাৰপাছত ভোটগণনা আপত্তি তাৰপাছত আকৌ ভোটগ্ৰহণ আকৌ এতিয়া ভোটগণনা মানে কিমানটা পৰ্যায়ৰ মাজেৰে গৈছে আৰু সামগ্ৰিকভাৱে এই বিষয়সমূহক লৈ আমি আলোচনা কৰিম লগতে কিছু সময়ৰ পাছতে এখন আমি আলোকচিত্ৰ আপোনালোকক দেখুৱাম যিখন আলোকচিত্ৰত এটি শিশুৱে ভোটদান কৰি থকাৰ দৃশ্য কেমেৰাত বন্দী হৈছে সেই সন্দৰ্ভতো আলোচনা কৰিম কিন্তু প্ৰথমতে মই এই হাইলাকান্দিৰ ঘৰমুৰা জামিৰা জিলা পৰিষদৰ ভোটগণনাৰ সন্দৰ্ভতে শেহতীয়া তথ্য কিছু জানি ল'ব বিচাৰিছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে নিউজ ডেস্কত বিপুল প্ৰাঞ্জল আজি যিধৰণে 5 আৰু 9 ডিচেম্বৰত প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈছিলে সমগ্ৰ অসমতে আৰু ইয়াতে আমি বৰাকভেলীত যিহেতু দেখিছিলোঁ যে হাইলাকান্দিত জেড পি চি মুঠতে 11খন আছে তাত 3টা বিধানসভা সমষ্টি আলগাপুৰ কাটলিচেৰা আৰু হাইলাকান্দি তাত 11খন জেড পি চিৰ ভিতৰত 5খন ইতিমধ্যে লাভ কৰিছিলে এ আই ডি এফে গতিকে তেওঁলোকে জিলা পৰিষদ গঠনৰ বাবে আৰু এখন অত্যন্ত প্ৰয়োজন আছিলে আৰু সেই আসনখনতো ইতিমধ্যে আপুনি কোৱা ধৰণে ঘৰমুৰা জামিৰা জেড পি চিত তেওঁলোকে জয়লাভ কৰিছিলে তেওঁলোকৰ প্ৰাৰ্থী ছালে আহমেদ এ আই ডি এফৰ আৰু এ আই ডি এফৰ নিকটতম প্ৰতিদ্বন্দ্বী আছিলে জীৱন ৰিয়ান তেখেত বিজেপি দলৰ আৰু তাকে লৈ যেতিয়া চতুৰ্থ ৰাউণ্ডৰ ভোটগণনা শেষ হৈছিলে তাৰপিছত বিজেপি কৰ্মীসকলে আপত্তি কৰাৰ বাবে তাত পুনৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত সেই ভোটগ্ৰহণ কেন্দ্ৰটোৰ নাম মই ক'ব বিচাৰিছোঁ শ্যামপুৰ এম ই ইনষ্টিটিউট তাত আজি ভোটগ্ৰহণ অনুষ্ঠিত হৈছিলে এইটো এটা নাভুত নাচুত কাণ্ড যে ফলাফল ঘোষণা হোৱাৰ পিছত ভোটগ্ৰহণ ৰাজ্যিক নিৰ্বাচনী আয়োগৰ নিৰ্দেশত ইয়াৰ জিলা উপায়ুক্ত বা প্ৰশাসনে যিধৰণে বিচাৰিছিলে তাৰপিছত আজি ভোটগ্ৰহণ অনুষ্ঠিত হৈছিলে তাত 65.28% আজি ভোটদান হৈছিলে সেই চেণ্টাৰটোত 1058টা ভোট আছিলে য'ত 691টা তাত ভোটদান সাব্যস্ত কৰিছিলে গতিকে এইটো অত্যন্ত এটা নাভুত নাচুত কাণ্ড এইকাৰণে কৈছোঁ মই যে 691টা যদি বিজেপিৰ
বিপক্ষে ভোট পড়ে মানে 100% ভোটও যদি পড়ে তথাপিও তেওঁৰ পরাজয় নিশ্চিত কারণ ইতিমধ্যে এডিএফৰ যি সালে আহমেদ 2099টা ভোটত তেওঁ আগবাড়ি আছিলে গতিকে আজির এই যেটা শামপুর এমি ইনস্টিটিউটত ভোট গ্রহণ অনুষ্ঠিত হয়েছে এটা একটা অনর্থক বলে কোব লাগবে আসলে আজির এই সময়বুর এনে অপব্যয় করেছে জেলা প্রশাসন আর রাজ্যিক নির্বাচন আয়োগে কারণ ইয়ার আগতে ফলাফল ঘোষণা করেছিল আর তারপরে পুনের তাত ভোট গ্রহণ হয়েছিল ফলাফল হওয়ার পিছত ফলাফল হওয়ার পিছত স্বাভাবিকতে এনে ধরনের নহয় আর এইখানে একটা কথা কব বিচার যে হাইলাকান্দিত যে সময় বরাক রজা বলে কোয়া হয়েছিল যে কংগ্রেসের সময় 1985 সনের পর 2016 সনলৈকে প্রায় 31 বছর বিধায়ক হয়ে আসে গৌতম রয় দুর্গ জিরো হয়ে গেল এখনো জেড পি সি জয়লাভ করবিল পুত্রও আলগাপুর সমষ্টির বিধায়ক আসে আর এইখানে প্রাঞ্জল তিনটা সমষ্টি আমি পুনর্বার কব বিচার যে হাইলাকান্দিত আছে আনোয়ার হোসেন লস্কর বিধায়ক এডিএফর আর আলগাপুরত আছে নিজামুদ্দিন চৌধুরী এডিএফর বিধায়ক আর কাটলিসেরার আছে সুজামুদ্দিন লস্কর এই তিনজন বিধায়ক থাকার বাবে ছখনক এই আসনত যদি সালে আহমেদ তখেতে জয়লাভ কিছু সময় পিছন আনুষ্ঠানিকভাবে ঘোষণা করে তাহলে ছয়খন জেড পি সিরে জেলা পরিষদ গঠন করব আর এইখানে আজি আমি পুয়ার ভাগত হাইলাকান্দি সমষ্টির বিধায়কগীত আমি প্রতিক্রিয়া লৈছিলো তখেতর সাক্ষাৎকার লৈছিলো তেওঁ পুনপটিয়াকে কৈছিলে যে অসম সরকারের এগারী ডাঙর মন্ত্রীয়ে তেওঁলোকৰ এই ইতিমধ্যে ঘোষণা করা পাঁচখন জেড পি সির তেওঁলোকক কিনিব বিচাৰিছে হস্টেডিং করব বিচাৰিছে যাতে বিজেপিয়ে যে লাভ করেছে ইতিমধ্যে চারিখন জেড পি সি আর এখন অসম গণ পরিষদে গতিকে পাঁচখনেরে জেলা পরিষদ গঠন করব নোৱাৰে গতিকে আৰু এখনৰ প্রয়োজন হব সংখ্যাগরিষ্ঠ জেলা বিপুল আপনি কিছু সময় লাইনত থাকিব মই এই সন্দর্ভে আলোচনা করিম কিন্তু এইখানে মুহূর্তত মই জেলা পর্যায়ত ফলাফল সমূহ জানাব বিচাৰিছো কেনে ধৰণৰ ফলাফল হৈছে আমি কিছু ফলাফলহে জনাম এইখানে মুহূর্তত সেই ফলাফলখিনি এইবার টিভির পর্দাত গ্রাফিক্সৰ ৰূপত আপোনালোকলৈ আগবঢ়াইছো ডিব্ৰুগড়ৰ ফলাফল প্ৰথমে আমি জনাইছোঁ জিলা পৰিষদৰ সদস্যৰ 93 সদস্যৰ ভিতৰত বিজেপি 68খন আসন লাভ কৰিছে কংগ্ৰেছে 21খন আৰু অসম গণ পৰিষদে 4খন আসন লাভ কৰিবলৈ সক্ষম হৈছে ডিব্ৰুগড়ৰ গাঁও পঞ্চায়তৰ সভাপতিৰ 93খনৰ ভিতৰত কংগ্ৰেছে লাভ কৰিছে 21খন ভাৰতীয় জনতা পাৰ্টি 68খন আৰু অসম গণ পৰিষদে 4খন লাভ কৰিছে আর এইখানে তথ্য আমি দিল এইখানে মুহূর্ত ডিব্রুগড় ইয়ার তথ্য আছে কিন্তু মই পুনর্বার বিপুল বর্মনের কাছে যাব বিচারছিল বিপুল যেহেতু আপনি একটা অতি গুরুত্বপূর্ণ কথা কয়ে আছে যে মন্ত্রী হিমন্ত বিশ্ব শর্মাক তীব্র বাক্যমান আজি প্রয়োগ করলে বিধায়ক আনোয়ার হোসেন লস্করে ভয় ভাবুকির রাজনীতিলৈ কেরেট নকরে বলে উল্লেখ করেছে প্রকৃততে কি হয়েছিল তাত হয় আজি ইতিমধ্যে যে হাইলাকান্দি সমষ্টির এআইডিএফর বিরোধী বিধায়ক স্পষ্টকৈ আমাক প্রতিক্রিয়া প্রকাশ করেছিল যে এগারী রাজ্য সরকারের ডাঙর মন্ত্রীয়ে ইতিমধ্যে যা চারিখন আসন পাঁচখন আসন ঘোষণা করা হয়েছে এআইডিএফর সপক্ষে সেই পাঁচজনের দুজনক মাতি আনিব বিচাৰিছে বিজেপি শিবিরলৈ এনেকুৱা ধরনের অভিযোগ করেছে কিন্তু আর এতিয়া কিছু সময় পিছত আনুষ্ঠানিকভাবে যি আর এখন আসন সালে আহমেদের সপক্ষে ঘোষণা করব গতিকে ছখন জিলা পরিষদ দখল করব কিন্তু হোসেন আনোয়ার হোসেন লস্করের মতে কিন্তু কাকু হর্সট্রেডিংয়ের জড়িয়ে জেলা পরিষদ গঠনের ক্ষেত্রে বিজেপি বা অগপ শিবিরলৈ আনিব নোৱাৰিব গতিকে এতিয়া অগপ এখন আর ভারতীয় জনতা পার্টিয়ে চারিখন পাঁচখনেরে কিন্তু জেলা পরিষদ গঠন করব নোৱাৰিব এই হাইলাকান্দির খবর আর আমি সামগ্রিকভাবে বরাক উপত্যকার যদি কথা কও তাত এডিএফর চারিগী বিধায়ক আছে মই তিনিগী নাম ইতিমধ্যে কলো আর এগারী আসলে দক্ষিণ করিমগঞ্জের আজিজ খান আজিজ খানেও কিন্তু তাত ভাল ফলাফল দেখাব নোৱাৰিলে তার বিপরীতে কিন্তু যাওয়াতো নির্বাচনত পরাজয় বরণ করা আর তার আগতে তিনটা বিধানসভা নির্বাচনের একদেহে জয়লাভ করা কংগ্রেসের সিদ্দিক আহমেদে তাত ভাল ফলাফল দেখাইছিল চারিখন জেলা পরিষদের ভিতর চারিখনে লাভ করেছিল আর ঠিক তেনেধরণে কিন্তু শিলচরত সাংসদ আছে ইয়ার আগতে বিধায়িকা আছে সুস্মিতা দেবর পুনপটিয়াভাবে যুঁজ হয়েছিল তাত দিলীপ পাল নেতৃত্বাধীন বিজেপি আছে কারণ দিলীপ পাল শিলচরের বিধায়ক গতিকে তাত তুলনামূলকভাবে কিন্তু ভারতীয় জনতা পার্টির সপক্ষে ফলাফল গৈছিল চারিখন জেড পি সি বেশিকৈ পাইছিল গতিকে এই ধরনের বরাক উপত্যকাত এতিয়া যেহেতু ভারতীয় জনতা পার্টির বিধায়কে বেশিরভাগ আছে গতিকে তেওঁলোকে কিন্তু আশানুরূপ ফলাফল লাভ করেছে মাত্র তেওঁলোকে সুবিধা করব নোৱাৰিলে হাইলাকান্দিত আর তৎস
সত্ত্বেও কিন্তু আজি যিখন আসনত ইতিমধ্যে কিছু সময় পিছত ফলাফল ঘোষণা কৰিব তাৰপিছতো কিন্তু জিলা পৰিষদ গঠনৰ ক্ষেত্ৰত এই ছগৰাকী জেড পি চিৰ পৰা কোনোবা এজন দুজনৰ সমৰ্থন আদায়ৰ বাবে তেওঁলোকে কিন্তু কৌশল অব্যাহত ৰাখিব কাৰণ ফলাফল ঘোষণা হোৱাৰ পিছতো তাত কিন্তু ভোট পল হৈছিলে কিছু সময় আগত সামৰণি পৰিছে 65% পল হৈছিলে গতিকে এই খবৰটোৱে কিন্তু আজি অসমৰ ৰাজনীতিত বিশেষ তাৎপৰ্য বহন কৰিছে প্ৰাঞ্জল এলেক্সটো তাত আছে বিপুল বৰ্মন আৰু আমি এলেক্সডৰ আপোনাৰ জৰিয়তে এখন ফটো দেখুৱাবলৈ অনুৰোধ কৰিছোঁ দৰ্শকসকলৰ বাবে যদি সম্ভৱ হয় আপুনি অনুৰোধ কৰক তেওঁক সেই ফটোখন আহিছে হাইলাকান্দিৰ এটা বিশেষ কেন্দ্ৰৰ পৰা সীতাৰাম হাইস্কুলৰ পৰা আৰু সেই কেন্দ্ৰটোত এটি শিশুৱে ভোটদানৰ সময়ত প্ৰৱেশ কৰিছিল ভোট কেন্দ্ৰটোত আৰু তেওঁ ভোটদানো কৰিছিল সেইখন আলোকচিত্ৰ যদি সম্ভৱ হয় আমি এবাৰ দৰ্শকসকলক দেখুৱাম মই মৃদুলক অনুৰোধ কৰি আছিলোঁ সেইখন আলোকচিত্ৰ দেখুৱাবলৈ কিন্তু এতিয়ালৈকে আমি সেই আলোকচিত্ৰখন পোৱা নাই কিন্তু মোবাইলত যদি সম্ভৱ হয় সেই আলোকচিত্ৰখন এবাৰ দৰ্শকসকলক হয় এলেক্সত আমাৰ সাংবাদিক আমাৰ লগত আছে এই ফটোখন আমাৰ প্ৰাঞ্জলে বিচাৰিছে হয় আমি আমাৰ দৰ্শকক দেখুৱাব পাৰোঁ যে এজন কি ধৰণে 11 বছৰীয়া প্ৰায় আমি তেনেকুৱা ভাবিছোঁ যে 11-12 বছৰীয়া এই ল'ৰাজনে কি ধৰণে হাইলাকান্দিৰ এটা চেণ্টাৰত তেওঁ ভোট দিব পাৰিলে আমি ফটোখন দেখুৱাবলৈ চেষ্টা কৰি আছোঁ টেলিভিশ্যনৰ পৰ্দাত কিন্তু এই 11-12 বছৰীয়া ল'ৰাজনে প্ৰশাসনৰ লোক থকাৰ পিছত কি ধৰণে তেওঁ তাত ভোটদান কৰিব পালে এইটোৱে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা ইতিমধ্যে বিভিন্নজনে ইয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কাৰণ ৰাজ্যিক নিৰ্বাচন আয়োগৰ কঠোৰ গাইডলাইন আছিলে আৰু তাৰপিছতে কিন্তু জিলা প্ৰশাসনে ইতিমধ্যে তাত উপায়ুক্তও আছে আৰু তাত প্ৰিজাইডিং অফিচাৰ আছিলে তাৰপিছতো কিন্তু আৰু বহুত ভিতৰত এইটো চেণ্টাৰ নহয় একেবাৰে যি তাত হাইলাকান্দিৰ কিন্তু মাজমজিয়াতে এই চেণ্টাৰটোতে এই যুৱকজনে মাত্ৰ 11-12 বছৰীয়া দেখিলেই গম পোৱা যায় এই তাত ভোটদান সাব্যস্ত কৰিছিলে গতিকে এনেধৰণে এক অৰাজক পৰিৱেশৰ মাজেৰে এইবাৰ বৰাক উপত্যকাত বিশেষকৈ হাইলাকান্দি বা কৰিমগঞ্জত দেখিছিলে কি ধৰণে উত্তৰ কৰিমগঞ্জৰ বিধায়ক কংগ্ৰেছৰ কমলক্ষ দেৱ পুৰকাষ্ঠই ভোট গণনা চলি থকাৰ মাজতে ধৰ্ণাত বহিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিলে গতিকে এই ধৰণৰ এক অৰাজক পৰিৱেশৰ মাজত এইবাৰ বৰাক উপত্যকাৰ আৰু বিশেষকৈ মই যিখন জিলাৰ নাম ক'লোঁ হাইলাকান্দি আৰু কৰিমগঞ্জত ইয়াতে ভোটদান সাব্যস্ত হৈছিলে কিশোৰ এটি কিশোৰ আৰু এই কণমানি কিশোৰটিয়ে ভোটগ্ৰহণ কেন্দ্ৰত প্ৰৱেশ কৰি এনেধৰণে ভোটদান কৰিলে টিভিৰ পৰ্দাত আপোনালোকে এই আলোকচিত্ৰখন ভালদৰে মন কৰক কেনে এক অৰাজকময় অৱস্থাৰ মাজেৰে তাত ভোটদান চলিল বা ভোটগ্ৰহণ চলিল অত্যন্ত লজ্জাজনক এক বিষয় আৰু এই ফটোখন আমি বিশেষ সূত্ৰৰ পৰা পাইছোঁ আমি সেই সূত্ৰটো সদৰি কৰিব নোৱাৰোঁ কাৰণ যিগৰাকী ব্যক্তিয়ে দিছে তেওঁ এজন চৰকাৰী চাকৰিয়াল হয় আমি তেওঁৰ নাম স্পষ্ট কৰিব নোৱাৰোঁ কাৰণ তেওঁৰ চাকৰিৰ কথা আছে আৰু আন আন নিৰাপত্তাৰ দিশটোৰ কথাও আছে কিন্তু সামগ্ৰিকভাৱে এই আলোকচিত্ৰখন এতিয়া আমাৰ এই টিভিৰ মাধ্যমটোলৈ আমাৰ News18লৈ প্ৰেৰণ কৰা হৈছে আৰু এইখনেই বাস্তৱ ছবি প্ৰকৃততে হাইলাকান্দিত কেনেধৰণে ভোটদান চলিল কেনেধৰণৰ অৰাজকময় এক অৱস্থাৰ মাজেৰে চলিল নিৰ্বাচন আয়োগক লৈ বহুখিনি প্ৰশ্নৰ এইবাৰ অৱতাৰণা কৰা হ'ল প্ৰকৃততে সুচাৰুৰূপে নিৰ্বাচন আয়োগে এইবাৰ পঞ্চায়ত নিৰ্বাচনটো অনুষ্ঠিত কৰিব পাৰিলেনে ভোট গণনা কিয় ইমান বিলম্ব হ'ল এই প্ৰশ্নসমূহ এতিয়া অত্যন্ত প্ৰাসংগিক হৈ পৰিছে এই কিশোৰটিক দেখাৰ পাছত 11 বছৰীয়া প্ৰায় কিশোৰ বয়সটো আমি অনুমান কৰি কৈছোঁ আৰু এই কিশোৰটি ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত হৈছিল আনকি প্ৰৱেশ কৰিছিল আৰু বেলট বাকচৰ কাষত এই কিশোৰটিক দেখিবলৈ পোৱা গৈছে অত্যন্ত লজ্জাজনক এক বিষয় আমি কৈছোঁ সীতাৰাম হাইস্কুলৰ কথা সীতাৰাম এম ই স্কুলৰ কথা হাইস্কুল নহয় সেই সীতাৰাম এম ই স্কুলৰ কেন্দ্ৰটোতে এই ঘটনা সংঘটিত হৈছে হাইলাকান্দিৰ সীতাৰাম এম ই স্কুলৰ এয়া বাস্তৱ দৃশ্য বৰ্তমান টিভিৰ পৰ্দাত News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে কিমান এক অৰাজকময় অৱস্থাৰ মাজেৰে এইবাৰৰ পঞ্চায়ত নিৰ্বাচনৰ ভোটগ্ৰহণ চলিল প্ৰশাসনে কি কৰি আছিল নিৰ্বাচন আয়োগে কি কৰি আছিল অন্যান্য যিসকল উচ্চপদস্থ বিষয়া তেওঁলোকে কি কৰি আছিল আৰু যিগৰাকী বিষয়াই এইখন ফটো আমালৈ প্ৰেৰণ কৰিছে তেওঁ অৱশ্যে তেনেধৰণৰ ক্ষমতাশালী বিষয়া নহয় তেওঁ তাত বাধা দিব নোৱাৰে কাৰণ তেওঁৰ ওপৰতো আন আন বিষয়া আছে বিপুল বৰ্মন পুনৰ গৈছোঁ আপোনাৰ কাষলৈ এই যিখন ফটো এখন ফটো এক্সক্লুচিভ ফটো আমি পাইছোঁ News18 অসম নৰ্থ ইষ্টে আৰু আপুনি কোৱা ধৰণে হাইলাকান্দি বিধানসভা সমষ্টিৰ অন্তৰ্গত বা জিলাখনতেই এই ভোটগ্ৰহণ কেন্দ্ৰটোত এই ধৰণে এই নাবালকজনে তেওঁ ভোটদান সাব্যস্ত কৰিছে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা বিৰোধীয়ে এনেধৰণৰ কথা ক'ব বিচাৰিছিলে যে এইবাৰ আমাৰ ৰাজ্যিক নিৰ্বাচনী আয়োগৰ তেওঁলোকৰ দাঁত আৰু নখ নাই তেওঁলোকৰ চোকা নহয় গতিকে এনেধৰণৰ কাৰ্য ৰাজ্যখনত সংঘটিত হ'ব পাৰিলে আৰু এইটোৱে আজিৰ দিনটোৱে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা যে ফলাফলৰ পিছত
পুনৰ ভোট গ্ৰহণ তাৰ পিছত এই মুহূৰ্তলৈকে ফলাফল এতিয়া ঘোষণা কৰিবলৈ বাকী আছে। বুধবাৰৰ পৰা এতিয়ালৈকে ভোট গণি আছে বেলটত আৰু এতিয়াও যিহেতু এই হাইলাকান্দি জিলাখনৰ জিলা পৰিষদৰ ফলাফল বাকী আছে, গতিকে আচলতে ৰাজ্যিক নিৰ্বাচন আয়োগে তেওঁলোকৰ নখ আৰু দাঁত নাই, তেওঁলোক চোকা নহয় বুলি বিৰোধীয়ে অভিযোগ কৰিছে। গতিকে এইটো সময়ত আমি আৰু বেছিকৈ জানিব পাৰিম, কাৰণ তেওঁলোকে সময়ে সময়ে যিহেতু সংবাদমেল অনুষ্ঠিত কৰি আহিছিলে। ৰাজ্যিক নিৰ্বাচনী আয়ুক্ত হৰেণ বৰা তেখেত আছেই, তেখেতে সংবাদমেল অনুষ্ঠিত কৰে। কিন্তু ইতিমধ্যে ব্ৰহ্মপুত্ৰ ভেলীটো আমি দেখিছিলোঁ যে এইবাৰ ভোট গণনা কাৰ্য যথেষ্ট লেহেমীয়া হৈ আছিলে। বৰাক উপত্যকাটো আৰু বাকী আছেই, মই ক'লোঁ যে এতিয়াও ভোট গণনাৰ বাবে। গতিকে আপুনি যিখন ছবি আমি নিউজ18 অসম নৰ্থ ইষ্টে টেলিভিশ্যনৰ পৰ্দাত দেখুৱাইছোঁ, এইখন সঁচাকৈ আজিৰ দিনত 2018 চনৰ এই আজি ডিচেম্বৰৰ 9 তাৰিখে যিধৰণে ভোটদান অনুষ্ঠিত হৈছিলে এই সময়ত এইখন ফটো দেখুৱাব, এনেকুৱা ধৰণৰ কাৰ্য সংঘটিত হোৱাটো এইটো গোটেই ভাৰতবৰ্ষ গণতান্ত্ৰিক দেশৰ বাবে এটা দুৰ্ভাগ্যজনক ঘটনা হিচাপে অভিহিত কৰিব পাৰি। আৰু এই ক্ষেত্ৰতে অনাগত দিনত যাতে এনে ঘটনা সংঘটিত নহয় তাৰ বাবে বিশেষকৈ ৰাজ্যিক নিৰ্বাচনী আয়োগে যথেষ্ট তৎপৰ হ'ব লাগিব, কাৰণ ইয়াৰ পিছতে ডিমা হাছাও নিৰ্বাচন আহি আছে, তাৰপিছতে লোকসভা নিৰ্বাচন হয়তো মাৰ্চত অধিসূচনা জাৰি কৰিব, মুঠতে অধিক সতৰ্ক হ'ব লাগিব আৰু অত্যন্ত দুৰ্ভাগ্যজনক এক বিষয়। বিপুল, আমি আপোনাক ধন্যবাদ জনাইছোঁ আৰু এই ক্ষেত্ৰত হয়তো সকলোৱে আশা কৰিব যে নিৰ্বাচন আয়োগে এটা স্পষ্টীকৰণ দিয়ক, প্ৰশাসনে এটা স্পষ্টীকৰণ দিয়ক, কিয় এনেধৰণৰ ঘটনা হ'বলৈ পালে, নহ'লে কোনেও শান্তিত থাকিব নোৱাৰিব। আগন্তুক দিনত যিসমূহ নিৰ্বাচন আহি আছে সেই নিৰ্বাচনসমূহ যে সুচাৰুৰূপে পৰিচালিত হ'ব তাক লৈ সকলোৰে এটা সন্দেহ থাকি যাব। আমি পৰৱৰ্তী সময়ত এই সন্দৰ্ভতে বিতংভাৱে আলোচনা কৰিম, লগতে নিৰ্বাচন আয়োগৰ তৰফৰ পৰাও আমি এই সন্দৰ্ভত স্পষ্টীকৰণ ল'বলৈ চেষ্টা কৰিম। এবাৰ আমি আগবাঢ়িছোঁ আজিৰ দিনটোৰ আন এটা শিৰোনামত থকা বিষয়লৈ, যিটো বিষয়ে এতিয়া আকৌ এবাৰ ৰাজ্যত জোকাৰণিৰ সৃষ্টি কৰিছে। গড় হত্যাৰ প্ৰসংগ, কাজিৰঙাত পুনৰ গড় হত্যা হৈছে, কিয় হৈছে? শুকুৰবাৰে নিশা বাগৰি বন অঞ্চলৰ ভলুকাজান বন শিবিৰ এলেকাত চোৰাং চিকাৰীয়ে গড় হত্যা কৰি কাটি নিলে খৰ্গ, কিন্তু তাৎপৰ্যপূৰ্ণ কথা যে সেই গড় হত্যাৰ খবৰটো বন বিভাগে নিজাকৈ পোৱা নাছিল, এগৰাকী পৰ্যটকেহে সেই খবৰটো দিছিল। আমি প্ৰথমে প্ৰতিবেদন আগবঢ়াই লৈছোঁ, তাৰপাছতে আমি বন মন্ত্ৰীগৰাকীৰ সৈতে যোগাযোগ স্থাপন কৰিম। চাৰি মাহৰ বিৰতিত কাজিৰঙাত পুনৰ গড় হত্যা, গড় হত্যা কৰি চোৰাং চিকাৰীয়ে কাটি নিলে খৰ্গ। গড় হত্যাৰ কথা গমেই নাপালে অকৰ্মণ্য বন বিভাগে। শনিবাৰে পুৱা হাতীৰ চাফাৰীৰ বাবে ৰাষ্ট্ৰীয় উদ্যানখনত উপস্থিত হোৱা এদল পৰ্যটকৰ চকুত পৰিল বছৰৰ অষ্টমটো গড় হত্যাৰ ঘটনা। বাগৰি বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়ৰ পৰা মাত্ৰ 1 কিলোমিটাৰ নিলগত পৰি আছিল নিথৰ গড়টো। পৰ্যটকৰ মুখে গড় হত্যাৰ খবৰ পোৱাৰ পিছতে ঘটনাস্থলীত হাজিৰ হ'ল বন বিভাগৰ লোক। ৰাতি আমাৰ ষ্টাফে অলপ সন্দেহজনক কিবা মুভমেণ্ট দেখিছিলে আৰু গুলীৰ নিচিনা শব্দ শুনিলে, তেতিয়া তেওঁলোকে বিচাৰ খোচা কৰিলে আৰু বজাৰত ফটকা ফুটি আছিল। ফটকা আৰু গুলীৰ লগত শব্দটো ভালকে ধৰিব নোৱাৰিলে, তথাপি তেওঁলোকে বহুতখিনি এৰিয়া চাৰ্চ কৰিলে, চাৰ্চ কৰি একো নাপালে তেনেকুৱা। আৰু এই এৰিয়াটো টুৰিষ্ট ট্ৰেকৰ একেবাৰে লগতে, বহুদিন ইয়াত কোনো ধৰণৰ তেনেকুৱা ঘটনা হোৱা নাই, গতিকে এইটো অলপ ছেফ বুলি ভাবি পেলাই তেওঁলোকে এইখিনি এৰিয়া চাৰ্চ কৰা নাছিলে। আজি ৰাতিপুৱা আমাৰ এজন টুৰিষ্ট গাৰ্ডে আহি পেলাই মোক জনালে যে ছাৰ এনেকুৱা এটা ঘটনা হৈছে, এটা গড় মৃত অৱস্থাত পোৱা গৈছে। বাগৰিৰ মূল পৰ্যটক পথৰ কাষতে চোৰাং চিকাৰীয়ে গড় হত্যা কৰা ঘটনাই ভেঙুচালি কৰিলে ৰাষ্ট্ৰীয় উদ্যানখনৰ নিৰাপত্তা ব্যৱস্থা, য'ত শনিবাৰে বিয়লি ভাগতে বন কৰ্মীয়ে পাইছিল চোৰাং চিকাৰী প্ৰৱেশ কৰাৰ খবৰ। নিশাৰ ভাগত শুনিছিল গুলীৰ শব্দ, কিন্তু তাৰ পিছতো ৰক্ষা কৰিব নোৱাৰিলে গড়টো। মূৰত এজাই গুলীৰে চোৰাং চিকাৰীয়ে গড় হত্যা কৰি কাটি নিলে খৰ্গটো। সম্ভেদ তেনেকুৱা পোৱা নাই, কিন্তু আমি খবৰ কৰিছোঁ, অনুসন্ধান চলি আছে, আমি যিমান কষ্ট কৰিব পাৰোঁ আমি ধৰিবলৈ চেষ্টা কৰিম। কেইমাহমানৰ বিৰতিত কাজিৰঙাত পুনৰ বৃদ্ধি পাইছে চোৰাং চিকাৰীৰ তৎপৰতা। চোৰাং চোৱাৰ পৰা পোৱা খবৰৰ ভিত্তিত শুকুৰবাৰে দিন দুপৰতে স্পেচিয়েল টাস্কফৰ্চ আৰু আৰক্ষীৰ সহযোগত বন কৰ্মীয়ে অভিযান চলাই আটক কৰিছিল 3 চোৰাং চিকাৰী। জব্দ কৰিছিল AS-03H-7335 নম্বৰৰ বাহনখনৰ লগতে 14 সক্ৰিয় গুলীসহ এটা 303 ৰাইফল। সেই 3 চোৰাং চিকাৰীৰ সহযোগীয়ে নিশাৰ ভাগত গড়টো হত্যা কৰাৰ সন্দেহ বন বিভাগৰ। সম্প্ৰতি স্নিফাৰ ডগৰ সহায়ত চোৰাং চিকাৰীৰ সন্ধান কৰাৰ লগতে সোধা পোছা চলিছে
ধৃত দিগন্ত পৰা প্ৰণৱ ৰবিদাস ওৰফে পুতুল আৰু আবিদুৰালীৰ এই সোধ পোছা কালতে পোহৰলৈ অহাৰ সম্ভাৱনা আছে কাজিৰঙাত বছৰৰ অষ্টমটো গড় হত্যা কৰা দুধৰ্ষ চোৰাং চিকাৰীৰ তথ্য বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এইখিনি মুহূৰ্তত যোগাযোগ স্থাপন কৰিছো ৰাজ্যৰ বন মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াৰ সৈতে ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো দিনটোৰ শিৰোনামৰ মাজলৈ কিন্তু সবাতোকৈ বিষয়টো হৈছে প্ৰাসংগিক বিষয়টো হৈছে গুৰুত্বপূৰ্ণ কথাটো হৈছে যে কি কৰি আছে বৰ্তমান বন বিভাগে আপুনি তৎপৰতা দেখুৱাইছে কিন্তু আপোনালোকৰ বিষয়াসকলে তৎপৰতা দেখুৱাব পৰা নাই হয় নমস্কাৰ আপুনি কৈছে যে বন বিভাগে তৎপৰতা দেখাব পৰা নাই কিন্তু এতিয়াই আপুনি আপোনাৰ নিউজ 18ৰ জৰিয়তে আমার গোটেই রাজ্যে খবর পালে যে আমি শুক্রবারে আমি গড় শিকারী আর থ্রিনট থ্রি রাইফেল আমি ধরিল গড়খিনির কথা কৈছো প্রেমল শুক্লবৈদ্য ডাঙরিয়া শুক্রবারে বিয়লির ভাগত গড় শিকারী প্রবেশ করেছিল গড় শিকারী গড় হত্যা করলে খর্গ কাটি লৈ গল সেইখিনি কথাই আমি কৈছো মই এই কথাটিয়ে কৈ আছো যে গড় শিকারীও ধরলে লগতে আমার একটা রাইফেলও ধরলে এটা কথা হয়েছে যে গড় শিকার হয়েছে এইটো কারণে আমি খুব চেষ্টা করে আছো আপনার দেখি আছে বহু দিনের ফলের পর বিভাগ তৎপর হয়েছে এনেকা নহয় যে বিভাগ তৎপর হওয়া নাই কিন্তু যেহেতু শিকারী সকল যখন দুষ্কৃতকারী আছে তৎপরতা আছে আমি আমি চেষ্টা করে আছো কোনো ঠাইত গড় শিকারী ধরে আছো কোনো ঠাইত আপনার জানে যে আমি অস্ত্র ধরে আছো শিকারীর লগতে এতিয়া এই যোৱাকালিও মানে মাছ ভাগত এটা গড় শিকাৰ হৈছে হয় আৰু এইটো আমি খবৰ পোৱাৰ লগে লগে যিটো আমাৰ ফালৰ পৰা যিটো কৰিব লাগে বিভাগৰ ফালৰ পৰা তেওঁলোকে এই তৎপৰতা আৰম্ভ কৰিছে বা চেষ্টা চলাই আছে যে যাতে আমি শিকাৰী কৰায়ত্ব কৰিব পাৰোঁ শুক্লবৈদ্য ডাঙৰীয়া আচলতে কেৰুণটো কত কাৰণ কিছুদিন পূৰ্বে আপুনি বন বিভাগৰ মুখ্য কাৰ্যালয় অৰণ্য ভৱনত 28 নৱেম্বৰ যদি মোৰ ভুল হোৱা নাই এখন বিশেষ বৈঠকৰ আয়োজন কৰিছিল হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ বাবে হাতী মানুহৰ সংঘাত ৰোধ কৰাটো এতিয়া বন বিভাগ সিমান দূৰ সফল হ'ব পৰা নাই যিমান দূৰ আপুনি হুংকাৰ দিয়াৰ পাছত হ'ব লাগিছিল আপুনি বিষয়াসকলক মাতি আনিছিল কিন্তু তাৰ পাছতো কিন্তু আজিও কালিলৈকে হাতী মানুহৰ সংঘাতে ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰি আছে কিয় এনেধৰণৰ হৈছে 40 কোটি টকা আছে পুঁজি বিভিন্ন ক্ষেত্ৰত খৰচ কৰিবলৈ সেইখিনি টকা খৰচ কৰা হোৱা নাই আপোনালোকৰ হাতত আন্তঃগাঁথনিৰো অভাৱ বুলি কৈ থকা হৈছে প্ৰকৃততে হৈছে কি আৰু আপুনি কিয় তেওঁলোকক ধমক দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল আপুনি যিটো কৈছে যে হাতী মানুহৰ সংঘাত হাতী মানুহৰ সংঘাত আছে আৰু এইটো আজি নতুন কি নহয় আপোনালোকেও জানে আপোনালোকৰ জৰিয়তে আমি খবৰবিলাক পাই থাকিব লাগে এনে কথা হৈছে যে হাতী মানুহৰ সংঘাত মাজতো অলপ বৃদ্ধি হবলৈ ধৰিছে আৰু এই কথাবিলাক আপোনালোকৰ সন্মুখত আমি কৈছো আজিৰ দিনত এইবিলাক বৃদ্ধি হৈছে কাৰণ আমি হাতীৰ ঠাইবিলাক য'ত থাকে হাতী ইয়াতে আমি ঠাইবিলাক নষ্ট কৰিছো আৰু এইটো আজিকালিৰ কথা নহয় বহুত দিনৰ ফালৰ পৰা এইটো চলি আছে সমাধান সূত্ৰ কেতিয়া ওলাব আপুনি তৎপৰতা দেখুৱালে আমি তাকেই কৈ আছো বাৰে বাৰে আপুনি যথেষ্ট তৎপৰ হৈছে কিন্তু আপোনালোকৰ বিষয়াসকল সিমান তৎপৰ হব নাই যেন লাগিছে মই আপোনাক কৈছো আপুনি যি কথাটো কৈছে হয় আমি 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 কিছুমান আমার বন্ধুবান্ধব মাতি আনছি হয় আমাৰ সংযোগ হয়তো বিচ্ছিন্ন হ'ব পাৰে কিন্তু আমি পুনৰ যোগাযোগ স্থাপন কৰিম পৰিমল শুক্লবৈদ্যৰ সৈতে কিন্তু কেইবাটাও বিষয় আছে এফালে গড় হত্যা হৈছে 4 মাহৰ বিৰতিৰ অন্তত বন বিভাগে গমেই পোৱা নাছিল পৰ্যটকেহে দিলে খবৰ এইসমূহ কিয় হৈছে আমি সেই প্ৰশ্নটোৱে উত্থাপন কৰিছিলোঁ কাজিৰঙাত পুনৰ বাঢ়িছে নেকি চোৰাং চিকাৰীৰ তৎপৰতা যদিও তেওঁলোকে ধৰিছে চোৰাং চিকাৰী বিভিন্ন সময়ত আগতেও ধৰা হৈছিল কিন্তু গড় হত্যা ৰোধ কৰাত কিয় ব্যৰ্থ হৈছে সেইটো সবাতোকৈ ডাঙৰ প্ৰশ্ন বন বিভাগক ধূলি দি কেনেকৈ হত্যা কৰিলে গড় এইসমূহ বিষয় আজি আমি লৈ আহিছোঁ শনিবাৰে নিশাৰ ভাগত কাজিৰঙাত গুলিৰ শব্দ পোৱা গৈছিল আৰু তাৰ পাছতে এটা গড়ৰ মৃতদেহ উদ্ধাৰ হৈছে অৰ্থাৎ সেই গড়টোক হত্যা কৰা হ'ল খৰ্গ কাটি লৈ যোৱা হ'ল কিন্তু এতিয়া এই বিভাগীয় মন্ত্ৰীগৰাকীক আমি প্ৰশ্ন সুধিলোঁ যে উত্তৰ কি হ'ব তেওঁ কিন্তু উত্তৰ স্পষ্ট ৰূপত এতিয়ালৈকে দিব পৰা নাই পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই যথেষ্ট চেষ্টা কৰা বুলিও কৈছে সংবাদ মাধ্যমত বিভিন্ন ধৰণৰ খবৰো ওলাই আছে গড়ৰ হত্যাৰ সমান্তৰালকৈ হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ ক্ষেত্ৰতো তেওঁ ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কৈছিলে কিন্তু আজিলৈকে হাতী মানুহৰ সংঘাতো ৰোধ কৰিব পৰা নাই এই পিয়াগুম বন বিভাগটোৱে ঠায়ে ঠায়ে হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ পৰিণতি কালিলৈকে আমি দেখিবলৈ পাই আছোঁ
কালিও বিভিন্ন ঠাইত এনেধৰণৰ অঘটন সংঘটিত হৈছে এইসমূহ কিয় হৈছে সেই প্ৰশ্নটোৱে আমি বনমন্ত্ৰীগৰাকীৰ কাষলৈ লৈ গৈছোঁ কিন্তু তেওঁৰ সৈতে হয়তো আমাৰ সংযোগ বিচ্ছিন্ন হৈছে আমি পুনৰবাৰ তেওঁক সংযোগ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছোঁ কিন্তু এইসমূহ হৈছে অত্যন্ত স্পৰ্শকাতৰ বিষয় কাৰণ সৰ্বসাধাৰণে এতিয়া যি ক্ষেত্ৰত নিৰাপত্তা বিচাৰিছে সেইখিনি নিৰাপত্তা তেওঁলোকে পাব লাগিব লগতে অসমৰ সম্পদ এশিঙীয়া কৰেও নিৰাপত্তা পাব লাগিব এই নিৰাপত্তাৰ বিষয়টোৰ ক্ষেত্ৰত কেতিয়াও হেমাহি সহ্য কৰা নহ'ব আমি এইসমূহ বিষয় আজি দিনটোৰ শিৰোনামত আপোনালোকৰ বাবে এইকাৰণেই লৈ আহিছোঁ যাতে কিবা এটা সমাধান সূত্ৰ ওলাওক সেই সমাধান সূত্ৰৰ বাবে দীৰ্ঘদিন ধৰি সকলোৱে অপেক্ষা কৰি আছে আমি পৰৱৰ্তী সময়ত যদি সম্ভৱ হয় পৰিমল শুক্লবৈদ্যৰ সৈতে যোগাযোগ স্থাপন কৰিম এতিয়া আগবাঢ়িছোঁ দিনটোৰ শিৰোনামৰ আন এটা প্ৰসংগলৈ এই প্ৰসংগটো হৈছে যে হঠাৎ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে আক্ৰমণাত্মক হৈ পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে প্ৰধানমন্ত্ৰী সমালোচনা কৰিবলৈ কৈ আজমলকো ৰাজনৈতিকভাৱে নিষেধ কৰাৰ হুংকাৰ দিলে তৰুণ গগৈয়ে হু ইজ বদৰুদ্দিন এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ প্ৰতি এই আক্ৰমণেৰে অসমীয়াৰ মন জয় কৰি দ্বিতীয়বাৰলৈ ক্ষমতালৈ আহিছিল তৰুণ গগৈ নিজৰ এই স্থিতিকেই চেৰাই আৰু এধাপ আগুৱাই গৈ শনিবাৰে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ক'লে ইডোভকটো চেচ কৰিবই লাগিব কিন্তু ইডোভকো আজি বচাই ৰাখিছে বিজেপিয়ে আৰু কি কয় বিজেপিয়ে নহয় আমিতো বাধা দি আছো আৰু দিব লাগিবই হয় বিজেপিক সমালোচনা কৰিবলৈ গৈ আজমলৰ প্ৰতি অতি আক্ৰমণাত্মক হৈ উঠিল প্ৰাক্তন মুখ্যমন্ত্ৰীজন বদৰুদ্দিনক মাৰিবই লাগিব বদৰুদ্দিন থকালৈকে বিজেপি থাকিব বদৰুদ্দিনক মৰাটোৱেই মোৰ এক নম্বৰৰ কাম এনেকৈ ৰাজনৈতিকভাৱে আজমলক মাৰি পেলোৱাৰ হুংকাৰ দি গগৈয়ে ক'লে বদৰুদ্দিন যিমান জীয়াই থাকিব সিমান বিজেপি থাকিব সেইকাৰণে আমি বদৰুদ্দিনকতো মাৰিব লাগিবই বদৰুদ্দিনক মৰাৰ মোৰ এক নম্বৰ এইটো কথা আজি ক'লোঁ ষ্ট্ৰেটেজি মোৰ এক নম্বৰ এইটো মই উপনলি কৈছোঁ পঞ্চায়ত নিৰ্বাচনত নিজ দলৰ প্ৰদৰ্শনক লৈ সুখী তৰুণ গগৈ নিৰ্বাচনটোৱে বিজেপিৰ গৰাখহনীয়াৰ ইংগিত দিয়া বুলি দাবী কৰি গগৈয়ে ক'লে 2021ত পুনৰ ক্ষমতালৈ আহিব কংগ্ৰেছ গুৱাহাটীত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ একেটা দিনতেই দিল্লীত সংবাদ পেল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু দলটোৰ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়া প্ৰথমতে আমি অসমৰ ৰাইজক অভিনন্দন জনাইছোঁ যে আমাৰ কংগ্ৰেছ দলক ইমান ব্যাপকভাৱে সমৰ্থন দিছে কংগ্ৰেছ দলক অসমৰ ৰাইজে এই পঞ্চায়ত নিৰ্বাচনত ইমান ব্যাপকভাৱে সমৰ্থন দিয়াৰ বাবে আমি বৰ্তমান বিৰোধীত আছোঁ বিজেপিৰ কংগ্ৰেছমুক্ত ভাৰতৰ শ্লোগানকো কটাক্ষ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী গগৈয়ে কংগ্ৰেছমুক্ত ভাৰতৰ কথা কোৱাসকলক মূৰ্খৰ স্বৰ্গত বাস কৰা বুলি অভিহিত কৰি গগৈয়ে ক'লে এতিয়া মোদীয়েই থাকে নে নাথাকে ঠিক নাই মোদীয়ে থাকে নেকি তাৰ ঠিক নাইকিয়া হ'ল কংগ্ৰেছ মোক কংগ্ৰেছক ভাৰতৰ পৰা আঁতৰ কৰিব নোৱাৰে কংগ্ৰেছক যদি কোনোবাই ভাবিছে মুক্ত কৰিব পাৰিব পাৰে মই কৈছোঁ হি ইজ লিভিং ইন ফুলছ প্যারাডাইজ এনেদৰেই বিজেপিৰ প্ৰতি এতিয়া আক্ৰমণাত্মক হৈ উঠিছে কংগ্ৰেছৰ নেতাসকল হিন্দী বলয়ৰ তিনি ৰাজ্যত অভাৱনীয় উত্থান আৰু পঞ্চায়ত নিৰ্বাচনৰ ফলাফলৰ পিছতেই উৎসাহিত হৈছে কংগ্ৰেছ নেতাসকল ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট একেটা সমষ্টি ঘনে ঘনে সলনি ভোটৰ ফলাফল অনশন কৰি বিফল হ'ল গায়িকা প্ৰাৰ্থী দৰঙত পুনৰ ভোটগণনাত পৰাস্ত হ'ল কংগ্ৰেছ প্ৰাৰ্থী কণিকা বৈশ্য এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছোঁ দিনটোৰ শিৰোনামৰ পৰা নমস্কাৰ